নপৰিব। চাওক, মই পৌলে আপোনালোকক কি কৈছো, যদি আপোনালোকে সুন্দৰ কৰা যোগেদি পুনৰ বিধিবোৰলৈ ঘূৰি যায় তেনেহ'লে খ্ৰীষ্টত আপোনালোকৰ একো লাভ নহ'ব। পুনৰ মই সকলো মানুহক সাক্ষ্য দি কওঁ যে আপোনালোকে যদি সুন্দৰ হ'বলৈ বিচাৰি আছে তেতিয়াহ'লে প্ৰতিজনে বিধান পালন কৰিব লাগিব। পূৰ্বতে আপোনালোক খ্ৰীষ্টৰ পৰা বিচ্ছিন্ন হৈ আছিল। আপোনালোক সকলোৱে বিধানৰ দ্বাৰাই বিচাৰত গ্ৰহণীয় হোৱাটো বিচাৰিছিল। এইদৰে আপোনালোক অনুগ্ৰহৰ পৰা খহি পৰিছিল, কিয়নো আমি আত্মাৰ যোগেদি বিশ্বাসৰ দ্বাৰাই ধাৰ্মিকতাৰ আশা লৈ বাট চাই আছো। কিয়নো খ্ৰীষ্ট যীশুৰ চুন্নত আৰু অচুন্নতৰ একো পাৰ্থক্যতা নাই, কিন্তু ইয়াৰ পৰিৱৰ্তে প্ৰেমৰ যোগেদি একমাত্ৰ বিশ্বাসে কাৰ্য সাধন কৰে। আপোনালোকে ভালদৰে ধৰিছিল, অৰ্থাৎ কোনে আপোনালোকক সত্য নামানিবলৈ বাধ্য জন্মালে। যিজনে আপোনালোকক অৰচনা কৰিছে এজন আপোনালোকক আহ্বান কৰাজনৰ পৰা অহা নহয়। অলপ খমিলে শুনা পিতাগুৰিয়ে আটাইখিনিকে ওলাই আপোনালোকে যে আন কোনো বিষয় নাভাবে এই বিষয়ে প্ৰভূত আমাৰ সম্পূৰ্ণ বিশ্বাস আছে। কিন্তু যিজনে আপোনালোকক অস্থিৰ কৰে সেইজনে নিজ দণ্ড ভোগ কৰিব, তেওঁ যিকোনোৱেও নহওক। এই ভাইসকল, মই যদি চুন্নত হোৱা বিধান ৰাজহুৱাভাৱে প্ৰচাৰ কৰোঁ তেনেহ'লে মই কেৱল এতিয়াও নিৰ্যাতন ভোগ কৰি আছো, কিন্তু চুন্নতৰ প্ৰয়োজন সমানে যদি এতিয়াও কওঁ তেতিয়াহ'লে ওচৰ বিঘিনি গুপ্ত বলেতে যিসকলে আপোনালোকক ভুল ধাৰণা দি আছে তেওঁলোকে নিজে আগুৱাই যাওক আৰু নিজে নিজৰ অন্ধকোষো ছেদন কৰক। এই ভাইসকল, আপোনালোক স্বাধীনতাৰ বাবেহে আমন্ত্ৰিত হ'ল। আপোনালোকৰ এই স্বাধীনতা কেৱল মাংসৰ অভিলাষ পূৰণ কৰিবৰ কাৰণে নহওক, কিন্তু প্ৰেমৰ যোগেদি এজনে আনজনৰ সেৱা কৰ্ম কৰক। কিয়নো সকলো বিধান সিদ্ধ হৈ এটা আজ্ঞাতে স্থিৰ আছে, সেইটো হ'ল তোমাৰ চুবুৰীয়াক নিজৰ নিচিনাকৈ প্ৰেম কৰা। কিন্তু আপোনালোকে যদি পৰস্পৰৰ মাজত খোৱা কোমোৰা কৰি থাকে তেনেহ'লে সাৱধান হ'ব, যাতে আপোনালোকে এইদৰে ইজনে সিজনৰ অনিষ্ট সাধন নকৰে। আত্মাৰ পথত থিয় থাকিবলৈ উদগনি। কিন্তু মই কওঁ, আপোনালোকে আত্মাৰে চলক, যাতে কোনোমতে আপোনালোকে মাংসৰ অভিলাষ কৰি নকৰিব। কিয়নো মাংসই আত্মাৰ বিৰুদ্ধে আৰু আত্মাই মাংসৰ বিৰুদ্ধে অভিলাষ কৰে। কাৰণ আপোনালোকে যি কৰিবলৈ ইচ্ছা কৰে তাক যেন আপোনালোকে নকৰে তাৰ কাৰণে এই দুয়ো পৰস্পৰ বিৰোধী। কিন্তু আপোনালোকে যদি আত্মাৰ দ্বাৰাই চলিত হয় তেনেহ'লে আপোনালোক বিধানৰ অধীন নহয়। এতিয়া মাংসৰ কাৰ্যবোৰ দৃশ্যমান, এই ব্যভিচাৰ, অহুচী কাৰ্য, লম্পট আচৰণ, মূৰ্তি পূজা, মায়া কৰ্ম, নানাবিধ শত্ৰুতা, বিবাদ, ঈৰ্ষা, ঘমৰাগ, বিৰোধ বিভেদ, নানা মত, অসূয়া, মত্ততা, ইংসু, মতলীয়া হৈ হাই কাজিয়া কৰা আৰু এইবোৰৰ নিচিনা আন আন অপৰাধ কৰ্ম, এই সকলো বিষয়ৰ ওপৰত মই যেনেকৈ পূৰ্বতে আপোনালোকক সাৱধান কৰি কৈছিলোঁ তেনেকৈ এতিয়াও কৈছো, যিসকলে এনে আচৰণ কৰে তেওঁলোকে ঈশ্বৰৰ ৰাজ্যৰ অধিকাৰ নাপাব। কিন্তু আত্মাৰ ফল হ'ল প্ৰেম, আনন্দ, শান্তি, চিৰসহিষ্ণুতা, দয়া, মংগলভাৱ, বিশ্বাস, মৃদুভাৱ, ইন্দ্ৰিয়দমন, এইবোৰৰ বিৰুদ্ধে কোনো বিধান নাই। যিসকল খ্ৰীষ্ট যীশু তেওঁলোকে মানসিক অভিলাষৰ সৈতে কুভাৱনা আৰু আসক্তিক উচত দিলে, আমি যদি আত্মাৰে জীয়াই থাকোঁ তেনেহ'লে আত্মাৰে চলো। সেয়েহে আমি ইজনে সিজনৰ খং তুলি